আজি কিছুদিন ধৰি দি থকা নেৰানেপেৰা বৰষুণৰ ফলত ধেমাজি জিলাৰ বাণিজ্যিক নহৰ চিলাপথাৰ পৌৰসভাৰ অন্তৰ্গত 12টা ৱাৰ্ডৰ বহুকেইটা পথৰ লগতে ৱাৰ্ডৰ বহু বাসিন্দাৰ ঘৰ দুৱাৰ কৃত্ৰিম বানত ডুব যোৱাৰ ফলত বিস্তৰ ক্ষতিসাধন হয়। পৌৰসভাৰ তৰফৰ পৰা ইতিমধ্যে ক্ষয় ক্ষতিৰ বুজ লোৱাৰ লগতে নগৰখনক কৃত্ৰিম বানৰ পৰা মুক্ত কৰিবলৈ চেষ্টা অব্যাহত ৰখাৰ সময়তে শুকুৰবাৰে ধেমাজি জিলা উপায়ুক্তগৰাকীৰ নিৰ্দেশ মৰ্মে চিলাপথাৰত উপস্থিত হৈ জিলা অতিৰিক্ত উপায়ুক্ত উৎপল দেলে কৃত্ৰিম বান মুক্ত অভিযানৰ নিজেই তদাৰকি কৰে। অভিযানত অতিৰিক্ত উপায়ুক্তগৰাকীয়ে ৰাইজৰ পৰা পোৱা সঁহাৰিৰ কথাও সাংবাদিকৰ আগত উল্লেখ কৰে। চিলাপথাৰ টাউনৰ এই 12টা ৱাৰ্ডত আমি চাইছোঁ, ইয়াৰে প্ৰায় 10, 11, 12, 4, 5 এইকেইটা ৱাৰ্ডত মানে যিটো ৰেইন ৱাটাৰ লগিং হৈছে, এইটো মানুহবোৰে তেখেতসকলে এটা প্লেনিং নকৰাৰ কাৰণে হৈছে। তেওঁলোকে ঘৰ বনাইছে, বাউণ্ডেৰী ৱাল দি দিছে, যাৰ ফলত ৰেইন ৱাটাৰটো জমা হৈছে, কিন্তু মানুহখিনি ভুগি আছে আজি 8-10 দিনৰ পৰা। ত' আমাৰ উপায়ুক্ত মহোদয় নিৰ্দেশ মৰ্মে মই আহিছোঁ, মোৰ লগত আছে আমাৰ ADC মিজানা হুছেইন আৰু আমাৰ পুলিচ প্ৰশাসনলৈ। আমি 3-4 দিনৰ পৰা এইটো অভিযান আৰম্ভ কৰিছোঁ আৰু আজি এইটো ৱাৰ্ডত আমি 2-3খন ৱাল ভাঙিছোঁ। এতিয়া নিশ্চয় পানীটো ওলাই যাব আৰু যিহেতু এইটো এটা ইয়াৰ স্থায়ী সমাধানৰ কাৰণে আমি পানী যেতিয়া নাইকিয়া হ'ব তেতিয়া এটা প্লেন কৰি পেলাই এটা মাষ্টাৰ প্লেন চিলাপথাৰ টাউনৰ কাৰণে ব্যৱস্থা কৰা, তেতিয়া ইন দ্য লং ৰাণ মানুহে তেতিয়া পানী যিটো ভুগিব নোৱাৰে। চিলাপথাৰৰ পৰা বিকাশ শইকীয়াৰ ৰিপৰ্ট, অসম আদিত্য।